খুনটোৱে ইমান ধুনীয়াকে শুই আছে, দেখিছেনে? ইমান হুলস্থুলৰ মাজতো ইমান টোপনি মেন, টোপনি মেন ৰে বাবা। হাই হাই, হেল্ল' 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 হাই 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 হাই। আজি বন্ধুসকল মই গৈ আছোঁ মানে বুলিসকলৰ মানে নাম কীৰ্তন, মানে যেনেকৈ এতিয়া সকাম এখন পাতে বা এনেকৈ ভাগৱত, আমি এতিয়া অসমীয়া হেৰিটোত ভাগৱত পাঠ কৰিছে বা সাতদিনীয়া ভাগৱত পাঠ, চব তেনেকুৱা নিচিনা মানে তেওঁলোকেও কৰিছে। চ' যাম আজি তেওঁলোকৰ মানে সেইটো নিয়ম কানুন চাবলৈ আৰু চাই থাকক কেনেকুৱা ষ্টাইলত মানে কেনেকুৱাকৈ কৰে আৰু, মানে সবিশেষ চাই থাকক। আহিছিলোঁ তোৰ সেই জেগাটো চিনি পাওঁ, কিন্তু মানে মই যোনটো ৰাস্তা দি আহিলোঁ অলপ খেলি মেলি হ'ল, আৰু সেইটো এইটো পাইছোঁ, এইটো কোন জেগা এইটোৰ ওচৰত পাইছোঁ আৰু আগলৈ মাইকৰ মাত শুনি আছোঁ আৰু তাত যাওঁ ব'লক পিণ্ডাছ ত'ত চলৰে বাবাত। ফাইনেলি পাই গ'লোহি মেইন জেগাত, ত' ব'লক এতিয়া ভিতৰলৈ। মই যেনিবা মানে ড্ৰেছটো পিন্ধি থকা নাই, চ' মই ঘৰৰ পৰা বহুত কিলোমিটাৰ আহিলোঁ আৰু আপোনালোকক অলপ আগত দেখালোঁ, কিন্তু আহি পেলাই অলপ দূৰ আহিলোঁ, তাৰপিছত ভাই অলপ ফুৰাবলৈ আনিলে, তাৰপিছত আমাৰ ভাইকটো চিনি পায় চাগে, মানে দেখাইছোঁ এজনক হেভি ইউটিউবাৰ আছামিজ ব্লগাৰ চাগে, ভিডিঅ' দিছিলোঁ চাগে, দেখিছিলে চাগে, এনেও দেখিয়ে থাকি দেখিয়ে থাকে চাগে, মানে তোমালোকৰ বহুত মানে বেলেগ পৰম্পৰা বিষয়ে অলপ মানে জাষ্ট কৈ দিয়া কেনেকৈ যাওঁ এইপিনে চোৱা। অঁ মানে কি হয়, চবৰে নিজৰ নিজৰ নিৰ্দিষ্ট ধৰ্ম থাকে নহয়, হয় সেইটো তোমাৰ আমাৰ কিছুমান নীতি নিয়ম অলপ বেলেগ হ'ব, মানে একেটাই বস্তুটো, একেটাই বস্তু, গুৰি একেটাই, গুৰি একেটাই, কিন্তু অকণমান বেলেগ নীতি নিয়ম, মানে ৰাস্তাটো বেলেগ কিন্তু মেইন পইণ্টিংটো একেটাই একেটাই। যেনেকৈ ভাগৱত পাঠ তোমালোকৰ কেনেকুৱা ধৰণৰ কি কৰে? আমাৰ এতিয়া তুমি ধৰি লোৱাই যেনেকৈ তোমালোকৰ প্ৰাৰ্থনাটো হেৰি কৰে, তেনেকৈ আমাৰ হৰে কৃষ্ণ হৰে ৰাম, হৰে কৃষ্ণ হৰে ৰাম, মানে সেইটোহে অনলি কৰে অকল সেইটোৱে, সেইটোকে হৰে মানে সেইটো বাজানাৰ লগত মানে মিলাই দিয়ে, বাজানাৰ লগত মিলাই মেলি পৰম্পৰাটো ক'লোৱে আপোনালোকক। আৰু আমাৰ পৰম্পৰাবিলাক দেখি আছে চাগে মোৰ ভিডিঅ'ত, ত' এইটো আজি তেওঁলোকৰ মানে বেংগলী জাতিসকলৰ, বেংগলী জাতিসকলৰ মানে তেওঁলোকৰ মানুহসকলে কেনেকৈ কি ধৰণে উদযাপন কৰে আজি আপোনালোকক দেখাম, সবিয়ে ভিডিঅ'টো চাই থাকক। মানে মোক চাহ খোৱাবলৈ আনিছিলে, চাহ খাবলৈ আহোঁতে তাৰপিছত দেখিলোঁ এইটো কি কৰিছে, মৰিশালী এখনত মানে কি কৰিছে, তাৰপিছত গম পালোঁ যে মানে এখেত মানে ঢুকাল, চ' তেখেত মুৰব্বী আছিলে, সেইকাৰণে মানে সেইটো কাম কৰিছে, মানে বুজিছে আৰু কথাটো। জাষ্ট নৰ্মেলকৈ খাই লৈছোঁ পায়স আৰু চাহ, আৰু বিশেষ একো নাই খোৱা দেই। চ' মুৰব্বীজনক মানে এনেদৰে মানে চাকি বন্তি জ্বলাই আৰাধনা কৰা হয়, তেখেত মুৰব্বী আছিল যে সেইবাবে মানে কাহিনীটো। গামোচা চামোচা লৈ থকা নাই, চ' হ'লেও মানে খানা পিনা খালোঁ আৰু খানা পিনা খালোঁ, মানে জাষ্ট চাহ একাপ খালোঁ আৰু পায়স চাহ কিনে দিছিলে খাই বৈ আজি। আৰু এইটো আঠটা বজাত ভাই তুমি কৈ দিয়ে, এইটো ইয়াত খানা দিয়া হ'ব, আমাৰ নাম কীৰ্তন মানে খানা চানা খাই অঁ, মানে এইটো গোটেই হলটো হেৰি কৰা হয়, পুৰা ঘূৰি থাকিব আৰু আঠটা বজাৰ পৰা, তুমি চাবা এতিয়া বাজিছে কিন্তু কেইটা, এতিয়াতো ছটা বাজিছে, ছটা বাজিছে, তাৰপিছত খানা পিনা খাব লাগিব, আঠটা বজাত ক্লিপটো তুমি দেখুৱাই দিবা, দেখাই দিয়া, ত' চাই থাকক। মানে আমাৰ ভাই দুজনে দোকান এখন দিছে মানে তাতে, আৰু মানে কিবাত আৰু মানে এনেই ফূৰ্তিতে, আৰু বাকী মানে কি এইটো পৰিৱেশটো চক নাই, ৰাতি পৰিৱেশ, আৰু ৰাতি মানে কি হয় গোটেই বহুত মানুহ, মানে মই ভবা নাছিলোঁ, ভবাতকৈ মানে জোখতকৈ বেছি মানুহ, আৰু সকলো ব্লগত বনোৱাৰ ব্যস্ত, মানে ইয়াত বেছিকৈ ব্লগাৰ আছে দেই, মানে সকলো ব্লগত ব্যস্ত, আৰু মইও মানে ব্লগ এটাকে হ'লেও হেৰি কৰিছোঁ, তাৰপিছত যাম এতিয়া আপোনালোকক ভিতৰৰ পৰিৱেশ দেখামগৈ, মানে খানাটো খাই ইণ্ডাষ্ট দেখামগৈতো চাই থাকক, এন তাক জৰুৰ বানিলেহি। এতিয়া আহি গ'লোঁ আমি ভিতৰলৈ, মানে ভিতৰতো চাওক কিমান মানুহ, মানে বহুত মানুহ, আৰু আৰু অলপ পাছতকৈ আৰু মানুহ হ'ব, আমি এতিয়া যাম খানা খাবলৈ, মানে মেইন আৰু পাটনাহত দেখিছে নাই একদম হেভি পাটনা আহি আছে, চ' ব'লক আৰু বিন্দাছ। হাই হাই, হেল্ল' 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 হাই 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 মাৰো মুজি মাৰো মাৰো মুজি আমি বৰ্তমান গৈ আছোঁ খাবলৈ, ব'লক খাওঁগৈ। এনেকুৱা ভিৰ মানে এনেকুৱা ভিৰ, মানে মাজুলীয়ান বেংগলীয়ে বয় মানে মোৰ আলহীৰ বাবে ধুনীয়াকৈ সোমোৱাই দিলে, বহুত ভিৰ মানে বহুত বহুত, আৰু থেংক ইউ ছ' মাছ ভাই মোক হেৰি কৰি নেজন চাই লোৱা চোৱা সেইজন। আমাৰ এইজন মেইন আকাশ মেইন, চ' বহুত ভাল বন্ধু মোৰ, আজি মানে চিনাকি হৈ গ'লোঁ।
এতিয়া মানে ইয়াৰ দৃশ্য উপভোগ কৰোৱা হওক বিন্দাছ ভাত খাই মেলি মানে তেওঁলোকৰ প্ৰসাদ মানে এইটো প্ৰসাদ বুলি কয় প্ৰসাদ খাই মেলি এতিয়া ইয়াৰ উপভোগ কৰোঁ হওক বিন্দাছ বহি লওঁ আৰু বহি লৈ বিন্দাছ উপভোগ কৰি থাকোঁ একদম চাৰি পিনৰ দৃশ্য আপোনালোকক দেখাই থাকে তো চাই থাকক প্ৰায় শেষলৈ গৈ ভিডিঅ'টো নতুনকৈ যদি চেনেলটো আহিছে ছাবস্ক্ৰাইব কৰি থৈ একদমেই নাপাহৰিব উপায় নাই আৰু বৰষুণ আৰু বৰষুণত তিতিলোঁ অলপ একো নাই চলি যাব বলক এতিয়া আকৌ ভিতৰলৈ যাওঁ মানুহ কিন্তু মানিব লাগিব দেই মানুহ কিন্তু বহুত হৈছে তামাম মানে জুই জুই আলটি আলটি বহুত আৰু মানে বহুত মানুহ হৈছে সোণৰহে দিন আৰু সোণ খোৱা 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 আৰু টোপনি মেইন মানে টোপনি চক ইমান হুলস্থুলৰ মাজত টোপনি মেইন মানে ইয়াত পাৰ্টি পাৰ্টি চেঞ্জ হৈ থাকেচোন নেক্সট পাৰ্টি চক সেইটো পাৰ্টি চক মানে নেক্সট চেঞ্জ কৰা হ'ব মানে চেঞ্জ হ'ব এতিয়া আৰু কথা এটা লক্ষ্য কৰিব দেই এইজনৰ একদম মানে হাতটো নে চকটো হাতটো মানে যিটো বজাই আছে তাত চক নাই কেনেকুৱাকৈ মানে কি হাতত কিবা এটা সোমোৱাই দিছে মানে বস্তুটো লক্ষ্য কৰক লক্ষ্য কৰিলে গম পাব তো ভালকৈ চাই লওক ওৰে বাবা ইমান মানে জোচ জোচ চক নাই জোচ আজিলৈ সমাপ্ত কৰিলোঁ ভিডিঅ'টো ইমানতে বাকী বন্ধ দিছে নাই বাকী পাছত লগ পাম আৰু